Hello everyone, welcome to Sandpaper. So আজি মই আপোনালোকৰ ওচৰত লৈ আহিছো ইকনমিৰ মেইনছ ৰেপিড ৰিভিজন। ইয়াত আমি যিখিনি ইম্পৰ্টেন্ট টপিকস হয় for this year's mains of the APSC exam of CCE আমি হেই গুটেখিনি টপিক ইম্পৰ্টেন্ট টপিক খিনি এতে গো এতে stretch in around 10 hours complete কৰিবলৈ চাম। ইয়াত আমি জাস্ট এনেকুৱা টপিকস বিলাকে চাম যোনটো মেইনছ ৰিলেভেন্ট হয়। সো আজি আমি যোনটো ফাৰ্স্ট টপিক পঢ়িবলৈ ওলাইছো that will be unemployment. So আমি গুটে আনএমপ্লয়মেন্টৰ এটা হলিস্টিক আমি আন্ডাৰস্ট্যান্ডিং এটা ডেভেলপ কৰি ডাইৰেক্ট ফৰ মেইনছ কি ৰিলেভেন্ট হে বস্তুখিনি চাম। So without further ado, let's jump straight into the lecture. So আমি আজি পঢ়িবলৈ ওলাইছো about unemployment. So এতিয়া যদি আমি unemployment পঢ়ো তেতিয়া প্ৰথমতে আহিছে unemployment নো কি employment নো কি কিন্তু মই বিশ্বাস কৰিছো যে আপোনালোকে যেহেতু এবাৰ মেইনছ দি আছে সেইখিনি আপোনালোকৰ কাৰণে obviously relevant নহয় আপোনালোকে obviously জানে employment কি unemployment কি So মই ডাইৰেক্ট আহিম একদম ডাইৰেক্ট পইণ্টত আহিম যিখিনি বস্তু খালি মেইনছত সুধিব পাৰে তো প্ৰথমতে আমি ষ্টাডি কৰিম about India's not about India's just about the world's occupational structure এতিয়া যদি আমি গুটে ওয়ার্ল্ডত চাও তেতিয়া গুটে ওয়ার্ল্ডৰ সেক্টৰস বিলাক ইকোনমিক সেক্টৰস বিলাক আমি তিনটা পাৰ্টত ডিভাইড কৰিব পাৰো এটা হৈছে প্ৰাইমাৰী সেক্টৰ এটা হৈছে সেকেন্ডাৰী সেক্টৰ আৰু এটা হৈছে টাৰচিয়াৰী সেক্টৰ সো প্ৰাইমাৰী সেক্টৰ মানে কি প্ৰাইমাৰী সেক্টৰ মানে হৈছে এগ্ৰিকালচাৰ Primary sector মানে হৈছে agriculture. Secondary sector মানে কি? Secondary sector মানে হৈছে industries. আৰু tertiary sector মানে কি? Tertiary sector মানে হৈছে services. So এই তিনিটা হৈছে তিনিটা economic sectors of any country. So এতিয়া কিছুমান মানুহ ইন্ডাস্ট্ৰিত এমপ্লয়মেন্ট পায় কিছুমানে খেতি কৰে এগ্ৰিকালচাৰত এমপ্লয়মেন্ট পায় আৰু কিছুমানে চাকৰি কৰে সিহঁতে সাৰ্ভিসেছত এমপ্লয়মেন্ট পায় এতিয়া occupational structure মানে হৈছে the percentage of population that are involved in a particular occupational structure মানে এটা কান্ট্ৰিৰ কিমান পার্সেন্টেজ মানুহ এগ্ৰিকালচাৰত ইনভলভড কিমান পার্সেন্টেজ মানুহ ইন্ডাস্ট্ৰিত ইনভলভড আৰু কিমান পার্সেন্টেজ অফ মানুহ সাৰ্ভিসেছত ইনভলভড এইটোকে বুজোৱা হয় by the term occupational structure এইখিনিতে এটা কথা কৈ দিও এই যিমানখিনি মই কথা এনোট কৰি আছো এই গুটেখিনিৰ আপোনালোকে PDF এটা পাই যাব I'll make sure that you will get this PDF embedded along with the video in the YouTube link in the description বা যদি তাত না থাকে you can get it in from my telegram channel to নাম লিখি দিছো study with amlan by chance যদি আপোনালোকে এই YouTube ভিডিওটোৰ লিংকৰ লগতে যদি attached PDF টো নাপায় তো তেতিয়া হলে মই I'll make sure that আপোনালোকে এই telegram channel টোত গৈ পেলাই আপোনালোকে এই PDF টো পাই যায় সো occupational structure কি হৈছে বুজিছে তো এতিয়া আমি নেক্সট টপিক লৈ আহো আমি দেখিম যে গুটে ওয়ার্ল্ডত occupational structure জন্তু that is different from one country to another মানে ধৰিলক ইন্ডিয়াত এটা পার্সেন্টেজ ধৰিলক ইন্ডিয়াত 64% of people are involved in agriculture কিন্তু যদি আমি আমেৰিকাত যাও আমেৰিকাত just around 20% of the people are engaged in agriculture ঠিক তেনেদৰে বেলেগ কান্ট্ৰিজত বেলেগ percentage of people are involved in different kinds of occupation So এতিয়া যেতিয়া আমি গুটে ওয়ার্ল্ডক চাও তেতিয়া ওয়ার্ল্ডত আমি দেখিম যে there are two phase of occupational shifts মানে কি হৈছে প্ৰথমতে তো গুটে ওয়ার্ল্ডখন এগ্ৰিকালচাৰালি ডমিনেটেড আছিল প্ৰথমতে maximum of the people were involved in agriculture হয় না নাই কিন্তু as time passed on কিছুমান মানুহ বহুতখিনি মানুহে এগ্ৰিকালচাৰৰ পৰা নিজৰ জবটো শিফট কৰি পেলাই সিহঁতে ইন্ডাস্ট্ৰিজলে গল কলৈ গল ইন্ডাস্ট্ৰিজলে আৰু তাৰ পাছত আকৌ কিছুমান মানুহে ইন্ডাস্ট্ৰিজৰ পৰা আকৌ সাৰ্ভিস সেক্টৰলে গল তো সাৰ্ভিস সেক্টৰ সো গুটে ওয়াৰ্ল্ডত আমি দেখো যে প্ৰথমতে মানুহখিনি এগ্ৰিকালচাৰত বেছিকে ইনভলভড হয় এগ্ৰিকালচাৰৰ পৰা মানুহখিনি ইন্ডাস্ট্ৰিজলে যায় আৰু যেতিয়া ইন্ডাস্ট্ৰিজলে যোৱাৰ পাছত সিহঁতে মানুহখিনি সাৰ্ভিসেছলে যায় সো দিস ইজ দ্য লিনিয়াৰ ফ্লো কেনেকে ইকনমিত মানুহখিনি এটা সেক্টৰৰ পৰা ইটো সেক্টৰলে জাম্প কৰে এটো হৈছে কথাটো এতিয়া যদি আমি এই অকুপেশনাল শিফটটোৰ কথাই চাও তেতিয়া ইয়াত আমি দুটা শিফটৰ কথা ষ্টাডি কৰো এটা হৈছে এটো হৈছে ফাৰ্স্ট শিফট আৰু এটো হৈছে সেকেন্ড শিফট সো ফাৰ্স্ট শিফটত কি হয় ফাৰ্স্ট শিফটত মানুহখিনিয়ে জব শিফট কৰে ফ্ৰম এগ্ৰিকালচাৰ টু ইন্ডাস্ট্ৰিজ এটো কিয় হৈছিল কাৰণ আগতে ম্যাক্সিমাম অফ দা পিপল were involved in agriculture এতিয়া কিন্তু in the 19th century কি হৈছিল 19th centuryত আহিছিল ইন্ডাস্ট্ৰিয়েল ৰিভলিউশন আৰু ইন্ডাস্ট্ৰিয়েল ৰিভলিউশন অহাৰ ফলত কি হৈছিল মেচিনস ইউজ কৰা হৈছিল আৰু ইন্ডাস্ট্ৰিয়েল গ্ৰোথ পাইছিল আৰু ইন্ডাস্ট্ৰিয়েল ৰিভলিউশন অহাৰ ফলত ইন্ডাস্ট্ৰিজ বিলাকৰ বুম হৈছিল আৰু মানুহে হেকাৰণে গৈ পেলাই ইন্ডাস্ট্ৰিজত চাকৰি কৰাত লাগিছিল কেটো হৈ গল কিয় ফাৰ্স্ট শিফটটো হৈছিল ফ্ৰম এগ্ৰিকালচাৰ টু ইন্ডাস্ট্ৰিজ হৈ গল এতিয়া আমি সেকেন্ড শিফটটো ষ্টাডি কৰিম যোনটো হৈছে ফ্ৰম ইন্ডাস্ট্ৰিজ টু সাৰ্ভিসেছ মানে সেকেন্ড শিফটত কি হৈছিল মানুহখিনিয়ে ইন্ডাস্ট্ৰিজৰ পৰা সাৰ্ভিস সেক্টৰলে আহি গৈছিল এটো কিয় আহিছিল
এতিয়া মই কৈছিলো ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচন আহিছিলে ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচন আহাৰ ফলত ইন্ডাষ্ট্ৰিজত কি হৈছিলে ইন্ডাষ্ট্ৰিজত এমপ্লয়মেন্ট পাই গৈছিলে এতিয়া বহুত বেছি ইন্ডাষ্ট্ৰিজ যেতিয়া বনি গৈছিলে তেতিয়া তাত মেচিনস ইউজ কৰা হৈছিলে অবভিয়াসলি ইন্ডাষ্ট্ৰিজতো মেচিনস ইউজ কৰা হ'ব আৰু তাৰ ফলত যোনবিলাক বস্তু সেইবিলাকৰ মাছ প্ৰডাকচন হৈছিলে মাছ প্ৰডাকচন হৈ গৈছিলে সো উইথ টাইম সায়েন্স এণ্ড টেকনলজিৰ আৰু ডেভেলপমেন্ট হ'ল মেচিনস বিলাক আৰু ভালকে ডেভেলপ কৰা হ'ল আৰু এই মাছ প্ৰডাকচনটো আৰু বাঢ়ি গ'ল সো মাছ প্ৰডাকচন যেতিয়া হ'ল গুডছৰ তেতিয়া এই বস্তুবিলাকৰ মেনেজমেন্টৰ কাৰণে মানুহ লাগিলে আৰু যেতিয়া এই মেনেজমেন্টৰ কাৰণে মানুহ লগা হ'ল তেতিয়া দৰকাৰ হ'ল আমাৰ সাৰ্ভিস সেক্টৰৰ মানে টাৰ্চিয়াৰি সেক্টৰৰ আৰু সেই কাৰণে ডিউ টু মাছ প্ৰডাকচন অফ দ্য গুডছ ফৰ দ্য মেনেজমেন্ট অফ দ্য মাছ প্ৰডিউসড গুডছ উই নিডেড দ্য থাৰ্ড সেক্টৰ এণ্ড দ্যাট ইজ সাৰ্ভিসেস সো দেন কামছ ইন সাৰ্ভিস সেক্টৰ আৰু সেই কাৰণে এই থাৰ্ড সেক্টৰ যোনটো সাৰ্ভিস সেক্টৰ ইন্ট্ৰোডিউস ইন সাৰ্ভিস সেক্টৰত মানুহখিনিয়ে নিজকে এমপ্লয়মেন্ট কৰে তো এতিয়ালৈকে আমি কি ষ্টাডি কৰিলো এতিয়ালৈকে আমি ষ্টাডি কৰিলো যে যোনটো আপোনাৰ অকুপেশনাল ষ্ট্ৰাকচাৰৰ শিফট প্ৰথমতে মানুহবিলাক বেছিকে খেতি মাটি কৰি আছিলে দে वर ইনভলভড ইন এগ্ৰিকালচাৰ বাট এজ টাইম পাসড মানুহখিনিয়ে ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচন আহাৰ ফলত মানুহখিনিয়ে ইন্ডাষ্ট্ৰিজলৈ শিফট কৰিলে আৰু ইন্ডাষ্ট্ৰিজত যেতিয়া মাছ প্ৰডাকচন লেভেল পাই গ'ল তেতিয়া মানুহখিনিয়ে গৈ পেলাই সাৰ্ভিস সেক্টৰলৈ আহিলে সো এটো হৈ গ'ল গোটেই ওয়াৰ্ল্ডৰ কথা এতিয়া আমি ষ্টাডি কৰিম ইণ্ডিয়াৰ অকুপেশনাল ষ্ট্ৰাকচাৰৰ কথা এতিয়া ইণ্ডিয়াৰ যেতিয়া আমি অকুপেশনাল ষ্ট্ৰাকচাৰৰ কথা পঢ়ো তেতিয়া হেতু বেলেগ কান্ট্ৰিজতকে অলপমান ডিফাৰেন্ট কেনেকে ডিফাৰেন্ট হয় হেতুই আমি এতিয়া ষ্টাডি কৰিম তো মই আকৌ এবাৰ কৈ দিছো মই বেলেগ বিলাক ওয়াৰ্ল্ডত কি কৈছিলো ওয়াৰ্ল্ডত কি হয় প্ৰথমত মানুহবিলাক are involved in agriculture after agriculture they get themselves involved in industries and after industries they get themselves involved in services so মানুহখিনিয়ে প্ৰথমতে নিজকে এগ্ৰিকালচাৰত ইনভলভ কৰি ৰাখে after agriculture they move into industries and finally they move into the service sector etu gote world enake occupational structures enake occupation bilak manhe shift kore kintu india enapa nohoy india is exceptional in two ways ei duta way no ki number 1 hoise je মানুহখিনি এতিয়াও maximum of the people are involved in agriculture মানে এতিয়াও এগ্ৰিকালচাৰতে বেছিভাগ মানুহ এমপ্লয়েড হৈ আছে আৰু সেকেন্ডলি এগ্ৰিকালচাৰৰ পৰা people have shifted their occupation but they have not shifted it to industries instead they have shifted their work to services so india ki hoise india maximum of the people are still involved in agriculture mane manukhini maximum of the population e etiao khetiye kori ase etiao agriculture sector tote involved hoy ase aru jodiu work shift hoise jodiu kisuman manhe agriculture pra atori ahise kintu manukhini industry nogoi pelai etiao khihote service sector direct gusi goise mane india ki korise india agriculture pra direct service sector ahi goise dekhise ne this is different from the other world countries belek countries at ki hoise belek countries at manukhini prothomote agriculture কাম কৰাৰ পাছত হিয়াতে ইন্ডাষ্ট্ৰিত শিফট কৰিছে আৰু ইন্ডাষ্ট্ৰিত শিফট কৰাৰ পাছত হিয়াতে সাৰ্ভিসেছত গৈছে কিন্তু ইণ্ডিয়াত এই ইন্ডাষ্ট্ৰিজ I'll use another color of pen okay মানুহখিনিয়ে ইন্ডাষ্ট্ৰিজক বাইপাস কৰি পেলাই ডাইৰেক্ট সাৰ্ভিসেছত সোমাই গৈছে ইণ্ডিয়াত তো ইণ্ডিয়াত এই ইন্ডাষ্ট্ৰিজ লিংক টু মিসিং গুছি গৈছে এই কথাটোকে কোৱা হয় দা প্ৰবলেম অফ মিসিং মিডল প্ৰবলেম অফ মিসিং মিডল So etuke koa hoy the problem of missing middle india faces from the problem of missing middle mane india manukhiniye industry involved nai howa etia yar karone ami eta problem eta dekho ki problem dekho okay ki problem dekho ami hetu etu slide ote ami bujilo yes etia moi koisu je eta ase agricultural sector tar pasat ahise industrial sector tar pasat ahise industry tar pasat ahise services so manukhini gote world er manukhini prothomote agriculture involved hoy tar pasat major shift hoy into industries aru tar pasat hoy services etia ei tinita sector er bhitorot jodi eta sector e bahut beshi high level of employment dibo pare hetu hoise industries can give employment to a huge volume of people কিন্তু ইন্ডিয়াত কি হয় ইন্ডিয়াত মানুহবিলাকে এগ্ৰিকালচাৰৰ পৰা ডাইৰেক্ট সাৰ্ভিসেছলৈ শিফট হয় ইন ইন্ডিয়া দা পিপল হ্যাভ শিফটেড ডাইৰেক্টলি ফ্ৰম এগ্ৰিকালচাৰ টু সাৰ্ভিসেছ আৰু তাৰ ফলত কি হৈছে এই ইন্ডাষ্ট্ৰিৰ যোনটো ইন্ডাষ্ট্ৰিৰ সেক্টৰ দা ইন্ডাষ্ট্ৰিজ সেক্টৰ ইজ মিসিং ইন্ডিয়াত ইন্ডাষ্ট্ৰিজ সেক্টৰ ইজ নট ওয়েল ডেভেলপড
আৰু যেহেতু ইন্ডিয়াত এই ইন্ডাষ্ট্ৰি সেক্টৰটোৱে ভালকে ডেভেলপ হোৱা নাই সো ইন্ডিয়াত এমপ্লয়মেন্ট প্ৰবলেমটো আমি দেখো কিয় দেখো কাৰণ ইন্ডাষ্ট্ৰিয়ে সবতকে হাইয়েষ্ট লেভেল অফ এমপ্লয়মেন্ট দিয়ে আৰু যদি আমাৰ এনেকুৱা এটা সেক্টৰে আন্ডাৰ ডেভেলপড হৈ থাকে that can give employment to the massive chunk of people so সেই কাৰণে আমি দেখো যে ইন্ডিয়াত এমপ্লয়মেন্ট প্ৰবলেমটো ফেস কৰিছে বুজি পালে ইন্ডিয়া কিয় এমপ্লয়মেন্ট প্ৰবলেমটো ফেস কৰিছে কাৰণ ইন্ডিয়াৰ ইন্ডাষ্ট্ৰি সেক্টৰটো হৈছে মিসিং তো এতিয়ালৈকে কথাখিনি বুজি পাইছে এতিয়া আমি এটা ডাটা লৈ পেলাই গোটেই কথাখিনি বুজি পাম যে কেনেকে কিমান পার্সেন্টেজ অফ মানুহ ইনভলভ হৈ আছে এগ্ৰিকালচাৰ বা বেলেগ বেলেগ সেক্টৰত হেতু চাম এতিয়া এইখিনি ক্ষেত্ৰতে মই এটা কথা কৈ দিছো এই যোনটো ডাটা এই ডাটাটো আপোনালোকে বেলেগ বেলেগ সাৰ্ভে বেলেগ কে পাব এটো মই अराउंड ইকোনমিক সাৰ্ভে 2022 2021 2022 পৰা লৈছিলো নেকি তো চাই লব কিন্তু বেলেগ ঠাইত বেলেগ ডাটা পাব ইউ ক্যান ডাইৰেক্টলি কোড দিস ডাটা দিস ইজ নট ইন নো ৱে ৰং সো আপোনালোকে ডাইৰেক্টলি এই ডাটাটো কোড কৰিব পাৰে ইন ইওর এনসার্স তো এতিয়া যদি আমি চাও এগ্ৰিকালচাৰ ইন্ডাষ্ট্ৰিজ আৰু সাৰ্ভিসেছত ইন্ডিয়াৰ কথাটো চাও যদি আমি এগ্ৰিকালচাৰত কিমান মানুহ এমপ্লয়েড হৈ আছে আমি হেটো চাম আৰু এগ্ৰিকালচাৰে জিডিপিত কিমান কন্ট্ৰিবিউট কৰি আছে আমি হেটো চাম তো যদি আমি এগ্ৰিকালচাৰৰ কথা চাও আমি দেখিম যে গুটে ইন্ডিয়াৰ अराउंड 45% অফ দা পিপল আৰ ইনভলভড ইন এগ্ৰিকালচাৰ ইন্ডাষ্ট্ৰিজ যদি আমি চাও তেতে ইন্ডাষ্ট্ৰিত 21% অফ দা পিপল আৰ ইনভলভড ইন ইন্ডাষ্ট্ৰিজ আৰু যদি আমি সাৰ্ভিস সেক্টৰ চাও এটো হৈছে 34% অফ ইন্ডিয়াস পপুলেশন আৰ ইনভলভড ইন দা সাৰ্ভিস সেক্টৰ কিন্তু আমি যদি চাও যে এগ্ৰিকালচাৰে কিমান কন্ট্ৰিবিউট কৰিছে আমাৰ জিডিপিত তেতিয়া আমি দেখিম যে ইট ইজ জাস্ট 16% ইন্ডাষ্ট্ৰিজে কৰিছে 21% আৰু সাৰ্ভিসেছে কৰিছে 63% এতিয়া এইখিনতে এটা কথা এটা লক্ষ্য কৰক আপোনালোকে যে যোনটো আমাৰ এগ্ৰিকালচাৰেল সেক্টৰে contribute করে 16% of our contributes to just 16% of our GDP মানে আমার গুটে জিডিপিৰ just 16% হে এগ্ৰিকালচাৰে কন্ট্ৰিবিউট কৰে কিন্তু ইপিনে নিয়াৰলি আধা ইন্ডিয়াৰ আধা পপুলেশন আকৌ এগ্ৰিকালচাৰতে ইনভলভ ইয়াৰ পৰা আমি কি দেখো যে এগ্ৰিকালচাৰ সেক্টৰত ইমান বেছি মানুহ ইনভলভ হৈ আছে যিমান দৰকাৰী নাই জেনাৰেলি ধুনিয়া সিচুৱেচন এটা কেতিয়া হ'ব যেতিয়া এটা পাৰ্টিকুলাৰ সেক্টৰৰ GDPৰ যোনটো percentage that should be almost similar with the percentage of population that are involved হেতু হলে কি হ'ব হেতু হলে এটুত আমি দেখিম যে যিমান মানুহ ইনভলভ হৈ আছে এটা পাৰ্টিকুলাৰ সেক্টৰত তাৰ প্ৰডাকশনো ইকোনমিত হিমানে কিন্তু এগ্ৰিকালচাৰ ক্ষেত্ৰত আমি দেখো যে 45% of the people are involved in agriculture কিন্তু agriculture contributes to just 16% of our GDP দেখিছেনে কিমান বেছি মানুহ এনে এমপ্লয়েড হৈ আছে আমাৰ এগ্ৰিকালচাৰ ইপিনে ইন্ডাষ্ট্ৰিজ যদি চাও ইন্ডাষ্ট্ৰিজত আকৌ আমি দেখিম যে নিয়াৰলি ইট ইজ দা সেম 21% of the people are involved and 21% share of GDP আছে সো এগ্ৰিকালচাৰ ইন্ডাষ্ট্ৰিজৰ লগত একো প্ৰবলেম নাই আকৌ আমি সাৰ্ভিস সেক্টৰৰ কথা যদি চাও তেতিয়া আমি সাৰ্ভিস সেক্টৰৰ কথাত আমি দেখিম যে 34% of the people of India are involved in আমাৰ সাৰ্ভিসেস আৰু সাৰ্ভিসেছে আকৌ জিডিপিত কন্ট্ৰিবিউট কৰে 63% মানে বহুত বেছিকে সাৰ্ভিসেছে আমাৰ জিডিপিত কন্ট্ৰিবিউট কৰে তো এই গুটেখিনি পৰা আমি এটা বস্তু এটা লক্ষ্য কৰিছো যে এই এগ্ৰিকালচাৰ আৰু সাৰ্ভিসেছৰ যোনটো এমপ্লয়মেন্ট আৰু যোনটো জিডিপিৰ কথা জিডিপিৰ যোনটো ৰিলেশন হেতু মানে ম্যাচ নকৰে এগ্ৰিকালচাৰ ক্ষেত্ৰত এমপ্লয়মেন্টৰ পাৰ্সেন্টেজটো বহুত হাই আৰু জিডিপিৰ পাৰ্সেন্টেজ বহুত লো আৰু সাৰ্ভিসেছৰ ক্ষেত্ৰত আকৌ উল্টা এমপ্লয়মেন্টৰ পাৰ্সেন্টেজটো লো আৰু জিডিপিৰ পাৰ্সেন্টেজটো বহুত হাই সো এতিয়া আমি নেক্সটত কথা এটা চাও আমি এগ্ৰিকালচাৰ যদি চাও এগ্ৰিকালচাৰত আমি দেখিম যে 45% of the people মানে এগ্ৰিকালচাৰ যদি আমি চাও তো এগ্ৰিকালচাৰত আমি দেখিম যে 45% of the people are involved in agriculture হয়নে এটো হৈছে পপুলেশন are involved in agriculture and agriculture contributes to just 16% of GDP তো এটোৰ পৰা আমি কি দেখিলো এটোৰ পৰা আমি দেখিলো যে বহুতখিনি মানুহ এগ্ৰিকালচাৰ সেক্টৰত এনেকৈ ইনভলভ হৈ আছে সিহঁতৰ একো মিনিংফুল প্ৰডাক্টিভিটিয়ে নাই সিহঁতে জাস্ট আহিব লাগে সিহঁতে জাস্ট এগ্ৰিকালচাৰ কৰিব লাগে বুলি কৰিছে কিন্তু সিহঁতে একো মিনিংফুল প্ৰডাকশনে কৰিব পৰা নাই তো এই পাৰ্টিকুলাৰ এনেকুৱা টাইপৰ এমপ্লয়মেন্টৰ যোনটো প্ৰবলেম হয় হেতুকে কোৱা হয় ডিসগাইজড আনএমপ্লয়মেন্ট বুলি কিয় কোৱা হয় কাৰণ এজন মানুহে ভাবি আছে নিজে যে তেখেত এমপ্লয়েড হৈ আছে কিন্তু তেখেতে ইকোনমিৰ একো মিনিংফুল কন্ট্ৰিবিউশন দিব পৰা নাই তো হেতুকে কোৱা হয় ডিসগাইজড আনএমপ্লয়মেন্ট সো ডিসগাইজড আনএমপ্লয়মেন্ট মানে কি এজন মানুহে ভাবি আছে যে তেখেত এমপ্লয়েড কিন্তু তেখেতে ইকোনমিৰ একো প্ৰডাক্টিভিটিত ইনক্ৰিজ কৰিব পৰা নাই সো হেতুৱে হৈছে ডিসগাইজড আনএমপ্লয়মেন্ট আৰু এগ্ৰিকালচাৰ ক্ষেত্ৰত আমি দেখো দা প্ৰবলেম অফ ডিসগাইজড আনএমপ্লয়মেন্ট তো এটো হৈছে অ্যাবাউট ডিসগাইজড আনএমপ্লয়মেন্ট বুজিছে এগ্ৰিকালচাৰ কথাটো কি হৈছে তো এতিয়া ইন্ডিয়ানো এই প্ৰবলেম অফ ডিসগাইজড আনএমপ্লয়মেন্ট কিয় ফেস কৰে
ইয়াতে বুজাই দিছো ইণ্ডিয়াৰ এগ্ৰিকালচাৰে এই ডিসগাইজড আনএমপ্লয়মেন্টটো কিয় ফেচ কৰে সেইটো আমি এতিয়া চাই লওঁ এতিয়া আমি জানো যে ইণ্ডিয়াত কি হৈছে ইণ্ডিয়াত around 86% of the farmers 86% of the farmers are poor and marginal farmers মানে ইণ্ডিয়াত যিমান ফাৰ্মাৰ্স আছে তাৰ ভিতৰত 86% are poor and marginal farmers এতিয়া যেতিয়া এটা ফাৰ্মাৰ পোৰ আৰু মাৰ্জিনাল হয় তেখেতৰ কি হয় তেখেতৰ মেচিনছ নাথাকে ফাৰ্মিঙত কাম কৰিবলৈ মেচিনছ নাথাকে সো তেখেতে কি কৰে তেখেতে নিজৰে ফ্যামিলি লেবাৰ ইউজ কৰে টু ওয়ার্ক ইন দা ফিল্ডস আৰু যেতিয়া এই ফ্যামিলি লেবাৰ ইউজ কৰে তেখেতে এটা ফিল্ডত কাম কৰিবলৈ এই ফ্যামিলি লেবাৰক তেখেতে একো পইচা নিদিয়ে এনেকে এটা কথা এটা বুজক যে ধৰিলক এটা ফ্যামিলি এটা আছে এই ফ্যামিলিটো ধৰিলক এজন বাপেক মাক আৰু ইহঁতৰ তিনটা বাচ্চা আছে এনেকে তিনটা বাচ্চা আছে ধৰিলক এতিয়া এই ফাৰ্মাৰ জনক ধৰিলক এটা ফিল্ড এটা আছে এটাকে গ্ৰাস এইবিলাক ধৰিলক খেতি গজিছে এনেকে এটা ফিল্ড এটা আছে এতিয়া এই ফাৰ্মাৰ জনে যদি এই ফাৰ্মাৰ জনে ধৰিলক আপোনাৰ খেতিটো কৰিছে আৰু এই ফাৰ্মাৰ জনে তেতিয়া কি কৰিব নিজৰটো এই ফিল্ডত কাম কৰিবলৈতো তেখেতৰ মেচিনছ নাই মেচিনছ তেখেতৰ নাই কাৰণ মেচিনছ কিনিবলৈ তেখেতৰ পইচা নাই কাৰণ তেখেত দুখীয়া ফাৰ্মাৰ তো সেইকাৰণে তেখেতে নিজৰ এই বাচ্চা তিনটা যে এই বাচ্চা তিনটা আৰু নিজৰ ঘৈণীয়েক এই গুটে কিটাকে ক'ব যে তহঁতেও আহি পেলাই মোৰ ফিল্ডত কাম কৰ আৰু সিহঁতে গৈ পেলাই এই ফিল্ডত কাম কৰিব কিন্তু তেখেতসকলে যে এই ফিল্ডত কাম কৰিব তাৰ বিনিময়ত তেখেতসকলক একো পেমেন্ট वगैरह দিয়া নহয় কাৰণ তেখেতে নিজৰ ফ্যামিলি লেবাৰ ইউজ কৰি আছে কোনেনো পেমেন্ট দিব সো এই কাৰণে এই এনেকুৱা এই প্ৰবলেমটোৰ কাৰণে ইণ্ডিয়াই দেখে যে ইণ্ডিয়াৰ এগ্ৰিকালচাৰ সেক্টৰে দেখে এই প্ৰবলেমটো দ্যাট ইজ দ্য প্ৰবলেম অফ ডিসগাইজড আনএমপ্লয়মেন্ট সো আশা কৰো এইখিনি লগতো বুজিছে গুটেখিনি তো এতিয়া কেইটামান টাৰ্মছ কেইটামানৰ কথা ষ্টাডি কৰো এটা হৈছে লেবাৰ ফোৰ্স এতিয়া ধৰিলক এটো হৈছে টোটাল পপুলেশন অফ এনি কান্ট্ৰি এই পপুলেশনৰে আপ টু 16 টু 65 ইয়াৰ্ছৰ লৈকে যিমানখিনি পপুলেশন আছে এই টোটাল পপুলেশনৰ এই পপুলেশনক খিনি কোৱা হয় ওয়াৰ্কিং এজ পপুলেশন এতিয়া এই ওয়াৰ্কিং এজ পপুলেশনৰ কিছুমান এনেকুৱা মানুহ থাকিব যাৰ কাম কৰিবলৈ মন আৰু কিছুমান এনেকুৱা মানুহ থাকিব যাৰ কাম কৰিবলৈ মন নাই এটা টোটাল আপোনাৰ ওয়াৰ্কিং এজ পপুলেশনৰ কিমান মানুহৰ কাম কৰিবলৈ মন কিছুমান মানুহৰ কাম কৰিবলৈ মন থাকিব আৰু কিছুমান মানুহৰ কাম কৰিবলৈ মন নাথাকে তো তাৰে ভিতৰত যিমানখিনি মানুহৰ কাম কৰিবলৈ মন যিমানখিনি মানুহৰ কাম কৰিবলৈ মন সিমান সেইখিনিকে আমি লেবাৰ ফোৰ্স বুলি কম সো লেবাৰ ফোৰ্স কি হয় ইট ইজ দ্য পাৰ্ট অফ দ্য পপুলেশন that are willing and able to work মানে যিমানখিনি এটা পাৰ্টিকুলাৰ পপুলেশনৰ যিমানখিনি মানুহ ওয়াৰ্কিং এজত আছে আৰু যাৰ কাম কৰিবলৈ মন and also they are able to work হেতুকে কোৱা হয় লেবাৰ ফোৰ্স এতিয়া যিমানখিনি মানুহৰ কাম কৰিবলৈ মন তাৰ ভিতৰত কিছুমানেহে এমপ্লয়মেন্ট পাব আৰু কিছুমানে এমপ্লয়মেন্ট নাপাব তো সেই কাৰণে লেবাৰ ফোৰ্সত দুটা বস্তু থাকিব এটা বস্তু হৈছে কিছুমান মানুহ যোন এমপ্লয়মেন্ট হয় আৰু কিছুমান মানুহ যোনে এমপ্লয়মেন্ট পোৱা নাই সো এই দুটা মিলি হৈছে আপোনাৰ লেবাৰ ফোৰ্স সো আকৌ কৈছো লেবাৰ ফোৰ্স কি হয় লেবাৰ ফোৰ্স ইজ দ্যাট পাৰ্ট অফ দা পপুলেশন দ্যাট ইজ উইলিং এণ্ড এবল টু ওয়াৰ্ক মানে যাৰ কাম কৰিবলৈ পাৰিবও যোনে আৰু যাৰ কাম কৰিবলৈ মন আছেও এতিয়া কাম কৰিবলৈ পাৰে আৰু কাম কৰিবলৈ মন আছে এনেকুৱা দুটা টাইপৰ মানুহ থাকিব এটা হৈছে যোনবিলাক অলৰেডি সিহঁতৰ চাকৰি আছে আৰু এনেকুৱা কিছুমান মানুহ আছে যাৰ চাকৰি নাই সো লেবাৰ ফোৰ্স কনসিস্টস অফ both employed people as well as unemployed people তো হেতু হৈছে about লেবাৰ ফোৰ্স এতিয়া আমি নেক্সট চাও about লেবাৰ ফোৰ্স পাৰ্টিসিপেশন ৰেট LFPR so labor force participation rate মানে কি হৈছে labor force participation rate is the ratio of labor force by the total population so হেতু হৈছে labor force participation rate আৰু labor force participation rate আমাক এইটো আইডিয়া দিয়ে যে এটা কান্ট্ৰিত কিমান পাৰ্সেন্টেজ অফ পপুলেশনৰ কাম কৰিবলৈ মন আছে so it gives the idea of the total percentage of population that are willing and able to work হেতু আইডিয়া দিয়ে আমাৰ labor force participation rate এতিয়া নেক্সট আমি চাও unemployment rate unemployment rate মানে কি হৈছে number of unemployed person divided by labor force মানে labor force ৰ ভিতৰত যাৰ কাম কৰিবলৈ মন আছে আৰু as well as they are able to work সেইখিনি গুটেখিনি পুলৰ ভিতৰত কিমানখিনি মানুহ unemployed কিমানখিনি মানুহৰ চাকৰি নাই সেই ৰেশিওটো যদি আমি উলাও হেতুকে কয় unemployment rate so unemployment rate equal to number of unemployed persons by labor force আৰু labor force কি হয় it is the number of persons that are willing and able to work so etu hoise about labor force so ami ei tinta term bujilo etia ami
গুটেই ইন্ডিয়াৰ গুটেই আনএমপ্লয়মেন্ট প্ৰবলেমটোৰ ধুনিয়াকে এটা এনালাইসিস কৰিম ফ্ৰম দা নেক্সট স্লাইডস সো প্ৰথমখিনি আমি কি পঢ়িলো আমি আকৌ এবাৰ ধুনিয়াকে ৰিভাইজ কৰি লওঁ প্ৰথমখিনিৰ পৰা তো প্ৰথমতে আমি পঢ়িলো অকুপেশনাল স্ট্ৰাকচাৰত কি কলো এনি কান্ট্ৰিত তিনটা পাৰ্টিকুলাৰ সেক্টৰ থাকে এটা হৈছে এগ্ৰিকালচাৰ এটা হৈছে ইন্ডাষ্ট্ৰিজ আৰু এটা হৈছে সাৰ্ভিসেস কিমা আৰু এই তিনটা সেক্টৰত ডিফাৰেন্ট পার্সেন্টেজ অফ পিপলে এমপ্লয়েড হৈ থাকে সো এইটোকে এমপ্লয় হোৱা পার্সেন্টেজটোকে কোৱা হয় ইন সিম্পল ওয়ার্ডস অকুপেশনাল স্ট্রাকচার আৰু অকুপেশনাল স্ট্রাকচার যদি আমি চাওঁ গুটে ওয়ার্ল্ডত দুটা টাইপত অকুপেশনাল স্ট্রাকচাৰৰ শিফট হৈছে প্ৰথমতে ফাৰ্স্ট শিফট ইজ the people have moved from the agriculture sector to the industrial sector আৰু second shift হৈছে the people moving from industrial sector to আপোনাৰ service sector তাৰ পাছত ইন্ডিয়াত আমি যদি আকৌ আমি চাওঁ ইন্ডিয়া ইজ এক্সেপশনাল কিয় এক্সেপশনাল কাৰণ ইন্ডিয়াত ম্যাক্সিমাম অফ দা মানুহ যিমানখিনি আছিলে সিহঁতে এগ্ৰিকালচাৰৰ পৰা বেছিভাগ মানুহ এগ্ৰিকালচাৰতে এতিয়াও ইনভলভ হৈ আছে আৰু মানুহখিনিয়ে আকৌ কিছুমান মানুহে এগ্ৰিকালচাৰৰ পৰা সাৰ্ভিসলে এগ্ৰিকালচাৰৰ পৰা ইন্ডাষ্ট্ৰিজলে নাই যোৱা ডাইৰেক্ট সিহঁতে সাৰ্ভিসেছলৈ গৈছে ইন দিস ৱে ইন্ডিয়া ইজ এক্সেপশনাল তো এতিয়া আমি যদি তাৰ পাছত আমি চালো যে কিমান পার্সেন্টেজ অফ পিপল আর এমপ্লয়েড ইন ডিফারেন্ট সেক্টরস আৰু কন্ট্রিবিউশন অফ জিডিপি তাত আমি চালো যে এগ্ৰিকালচাৰ আৰু সাৰ্ভিসেছৰ অলপমান পার্সেন্টেজটোৰ প্ৰবলেম আছে এটো কথা চালো তাৰ পাছত আমি চালো যে এগ্ৰিকালচাৰত বহুত হেভি পার্সেন্টেজ অফ মানুহ এমপ্লয়েড হৈ আছে এনে আৰু হেতুকে কোৱা হয় ডিসগাইজড আনএমপ্লয়মেন্ট তো সেইখিনি কথা চোৱাৰ পাছত আমি বুজিলো এবাউট লেবাৰ ফোর্স লেবাৰ ফোর্স পাৰ্টিসিপেশন ৰেট আৰু unemployment rate so etia egutekhini kotha basic asile ekhini kotha bujilo so etia moi jonkhini kotha kom that is the most important part of this unemployment topic aru yar pra jodio direct exam ot nahibo pare jodi direct naheo tetiao indirectly kiba na kiba way apnaloke use koribo pariboi so without further ado let's jump to the most important part of today's lecture and that is India's employment situation India's এমপ্লয়মেন্টৰ কেনেকুৱানো সিচুৱেশন কেনেকৈ হৈছিলে হে গুটেখিনি কথা মই এতিয়া আপোনালোকৰ লগত ডিসকাস কৰিম তো যেতিয়া আমি ইন্ডিয়াস এমপ্লয়মেন্ট সিচুৱেশনটো পঢ়ো তেতিয়া আমি গুটেখিনি ইন ডিফাৰেন্ট টাইম ফ্ৰেমস আমি পঢ়িম ইন অৰ্ডাৰ টু গিভ ইউ এ বেটাৰ আন্ডাৰষ্টেণ্ডিং প্ৰথমতে আমি ইন্ডিয়াস এমপ্লয়মেন্ট সিচুৱেশন চাম ফ্ৰম 1991 টু 2005 তাৰ পাছত আমি চাম পোষ্ট 2005 ইন্ডিয়াস এমপ্লয়মেন্ট সিনাৰিও 1991 ক আমি দুটা পাৰ্টত ষ্টাডি কৰিম এটা হৈছে ফ্ৰম 1991 টু 2005 আৰু তাৰপিছত আমি ষ্টাডি কৰিম ফ্ৰম 2000 টু 2005 এতিয়া এইখিনিৰ পৰা মই ধুনিয়াকে গুটেখিনি কথা ইয়াত এনোট কৰি যাম যাতে আপোনালোকৰ কাৰণে আন্ডাৰষ্টেণ্ডিংত সহজ হয় তো আকৌ এবাৰ কৈছো ইন্ডিয়াস এমপ্লয়মেন্ট সিচুৱেশনটো আমি ডিফাৰেন্ট টাইম ফ্ৰেমত চাম প্ৰথমতে আমি ষ্টাডি কৰিম ফ্ৰম 1991 টু 2005 ৰ সিনটো তাৰপিছত আমি কৰিম ফ্ৰম 2005 টিল নাও কেনেকৈ এমপ্লয়মেন্টৰ সিনাৰিও হে গুটেখিনি কথা আমি ষ্টাডি কৰিম পজ কৰি দিয়কচোন So, এতিয়া আমি ফার্স্ট স্টাডি করো যে 1991 টু 2005 ইন্ডিয়াৰ এমপ্লয়মেন্ট সিচুৱেশন বা ইন্ডিয়াস এমপ্লয়মেন্ট সিনাৰিওটো কেনেকুৱা আছিল সেইখিনি কথাই আমি প্ৰথমতে স্টাডি কৰিম So, first we'll study about the phase from 1991 to 2000 I'll use the red color now yes so যেতিয়া আমি 1991 to 2000 চাও তেতিয়া আমি প্ৰথমতে এটা ডাটা এটা চাও so 1980s ত আমি যদি চাও India's GDP growth হৈছিলে around per annum day 1980s ৰ পৰা 1989 ৰ কথা কৈছো 1980s ত কি হৈছিলে GDP growth was around 5 to 5.5% আৰু 1990s ত আকৌ India's GDP growth আৰু ভাল হৈছিলে from 7 to 5% on an average India's growth rate to ইমান আছিল কিন্তু আমি যদি এমপ্লয়মেন্টৰ গ্ৰোথ ৰেট চাও এমপ্লয়মেন্টৰ গ্ৰোথ ৰেট চাবলৈ গলে 1980s ত যেতিয়া GDP growth around 5% আছিল তেতিয়া আছিল 2.6% এমপ্লয়মেন্ট গ্ৰোথ কিন্তু আকৌ 1990s ত যেতিয়া আমাৰ জিডিপি বাঢ়ি গল তেতিয়া আসলে এমপ্লয়মেন্ট বাঢ়িবহে লাগিছিল কিন্তু আমি দেখিম যে এমপ্লয়মেন্টৰ ৰেটটো কমি গৈছিল ইট ওয়াজ around 1% তো এটোতে এটা বহুত কনফিউজিং কথা যে আপোনালোকে দেখিছে যে জিডিপি ইন্ডিয়াৰ গ্ৰো হৈ আছে ইন্ডিয়াৰ জিডিপি বাঢ়ি পেলা আগতে 5% আছিল 7% হৈ গল 7.5% হৈ গল এতিয়া আপোনালোকে তো ভাবিব পাৰে যে তেতিয়া হলে তো এমপ্লয়মেন্ট ৰেটটো বাঢ়িবহে লাগিছিল কিন্তু আগতে আছিল 2.6% পিছত যেতিয়া জিডিপি গ্ৰোথ হৈ গল 1990s ত তেতিয়া জিডিপি গ্ৰোথ হোৱাৰ পাছত এমপ্লয়মেন্ট ৰেটটো আকৌ 1% লৈ নামি আহিল তো এতিয়া আমি কি দেখিলো যে এইখিনি ক্ষেত্ৰত the GDP increased but the employment rate decreased আৰু এই যোনটো কথা যে জিডিপি বাঢ়ি আছে কিন্তু এমপ্লয়মেন্ট ৰেট কমি আছে this is known as jobless growth এটো কি কোৱা হয় this is known as jobless growth মানে গ্ৰোথ তো হৈ আছে কান্ট্ৰি
গ্ৰোথটো হৈ আছে গ্ৰোথ কিয় হৈ আছে কাৰণ জিডিপি বাঢ়ি আছে কিন্তু বহুতখিনি মানুহে চাকৰি পোৱা নাই সো হেতুকে কোৱা হয় জবলেছনেছ তো সেই কাৰণে এই ফেজটো যেতিয়া আপুনি দেখিছে যে গ্ৰোথ হৈ আছে সৰি আপোনালোকে দেখিছে যে গ্ৰোথ হৈ আছে জিডিপি বাঢ়ি আছে কিন্তু জিডিপি বাঢ়িছে যদিও আপোনাৰ এমপ্লয়মেন্ট আকৌ কমিহে আছে তো এটুকে কোৱা হয় দ্য প্ৰবলেম অফ জবলেছ গ্ৰোথ তো এটো হৈছে জবলেছ গ্ৰোথ আৰু ইয়াৰে এভিডেন্সটো আপোনালোকে যদি কেতিয়াবা আহে ইউ ক্যান ডাইৰেক্টলি ৰাইট দিছ চাৰ্ট নোট দিছ চাৰ্ট ডাউন আপোনালোকে পাই যাব পিডিএফটো বাৰু বাট ষ্টিল হেতুৱে হৈছে জবলেছ গ্ৰোথ এতিয়া ইণ্ডিয়াত এই জবলেছ গ্ৰোথনো কিয় হৈছিলে হেতুৱে আমি চাওঁ আপুনি মনত ৰাখিব যে জবলেছ গ্ৰোথ কেতিয়া হৈছিলে বেক অফ দা মাইণ্ডত এটো মনত ৰাখিব 1990s পৰা আমি দেখো ইণ্ডিয়াত জবলেছ গ্ৰোথ হোৱা আৰু 1990sত কি হৈছিলে ইণ্ডিয়াত বিওপি ক্ৰাইসিস হৈছিলে বিওপি এটো ব্যাকগ্ৰাউন্ড হয় তো 1990sত ইণ্ডিয়াত হৈছিলে বিওপি ক্ৰাইসিস আৰু যেতিয়া ইণ্ডিয়াত বিওপি ক্ৰাইসিস হৈছিলে এই ক্ৰাইসিসৰ পৰা উলাবলে ইণ্ডিয়াই কি কৰিছিলে ইণ্ডিয়াই হেল্প লৈছিলে আইএমএফৰ পৰা আৰু হেল্প লোৱাৰ কাৰণে আইএমএফে ইণ্ডিয়াৰ ওপৰত কিছুমান কন্ডিশনস ৰাখিছিলে ইণ্ডিয়াক কৈছিলে যে ইণ্ডিয়া উইল হেভ টু ফলো সাৰ্টেইন কন্ডিশনস আৰু এই কন্ডিশনস বিলাকৰ কাৰণে ইণ্ডিয়াই আনিছিলে কিছুমান ৰিফৰ্মস আৰু এই ৰিফৰ্মস বিলাকে কি কোৱা হয় এলপিজি ৰিফৰ্মস অফ 1991 বা লিবাৰেলাইজেশন প্ৰাইভেটাইজেশন গ্লোবালাইজেশন এলপিজি ৰিফৰ্মস অফ 1991 আকৌ ব্যাকগ্ৰাউন্ড খিনি কৈ দিছো ব্যাকগ্ৰাউন্ড টু জবলেছ গ্ৰোথ কি হৈছিলে সিচুৱেশনটো 1990sত আমাৰ হৈছিলে বিওপি ক্ৰাইসিস এতিয়া বিওপি ক্ৰাইসিস কি হয় মই সাগে ফিউচাৰ লেকচাৰ এটাত কৈ দিম বিওপি ক্ৰাইসিস কি হয় কাৰণ এটো মেইনছৰ কাৰণে অলপ ইম্পৰ্টেন্ট হৈও যায় তো বিওপি ক্ৰাইসিস আপোনালোকে ফিউচাৰত গম পাব জাস্ট এতিয়া জানি থাক যে 1990sত ইণ্ডিয়াৰ তাত পইচা নাছিলে ইন সিম্পল ল্যাঙ্গুৱেজ ধৰিলক ইণ্ডিয়াৰ তাত ফৰেইন বস্তু কিনিবলৈ পইচা নাছিলে তাকে কোৱা হয় বিওপি ক্ৰাইসিস তো বিওপি ক্ৰাইসিস হৈছিলে ইন দা ইয়াৰ 1990s around 1990s বিওপি ক্ৰাইসিসৰ কাৰণে ইণ্ডিয়াক ফৰেইন পইচা লাগিছিলে সো তাৰ কাৰণে আইএমএফৰ পৰা ইণ্ডিয়া হেল্প খুজিলে আইএমএফে ক'লে যে আইএমএফে হেল্প কৰিব কিন্তু ইন্টাৰনেশ্যনেল মনিটাৰী ফান্ড হৈছে আইএমএফ আৰু আইএমএফে ক'লে ইণ্ডিয়াক হেল্প কৰিব বাট আইএমএফে ক'লে যে ইণ্ডিয়াক যদি হেল্প কৰে তেতিয়া ইণ্ডিয়াই কিছুমান কন্ডিশনস মানিব লাগিব আইএমএফৰ আৰু সেই কন্ডিশনস বিলাক মানিব বুলি ক'লে আৰু সেই কাৰণে ইণ্ডিয়া আনিলে ৰিফৰ্মস এলপিজি ৰিফৰ্মস অফ 1991 তো এটো হৈছে ব্যাকগ্ৰাউন্ড এতিয়া জাস্ট মনত ৰাখক হেল্প আহিব এই জবলেছ গ্ৰোথ কনসেপ্টটো বুজাত এতিয়া জাস্ট এই ব্যাকগ্ৰাউন্ড খিনি মই আপোনালোকক কৈ দিলো এতিয়া এটো হৈ গল কথা about the background এতিয়া আমি চাম reasons behind jobless growth first তো হৈছে capital intensive industrialization এতিয়া সব industries দুটা টাইপৰ থাকে এটা হৈছে capital intensive industries এটা হৈছে labor intensive industries আৰু পিনে আছে capital intensive industries so industries দুটা টাইপৰ থাকে এটা হৈছে capital intensive industries এটা হৈছে labor intensive industries এতিয়া capital intensive industries এইবিলাক industries হয় যোনবিলাকক labor কম লাগে কিন্তু machines বেছি লাগে so capital intensive industries হেবিলাক হয় যত machines বিলাক বেছি ইউজ হয় আৰু labor intensive industries কোনবিলাক হয় যোনবিলাকত labor বেছি ইউজ হয় কথাটো বুজিলে সো ক্যাপিটাল ইন্টেনসিভ ইন্ডাস্ট্রিজ এনেকুৱা বিলাক ইন্ডাস্ট্রিজ যত মেচিনস বিলাক বেছি ইউজ হ'ব লেবাৰ বিলাক কমকে ইউজ হ'ব আৰু লেবাৰ ইন্টেনসিভ ইন্ডাস্ট্রিজ কোনবিলাক হয় লেবাৰ ইন্টেনসিভ ইন্ডাস্ট্রিজ এনেকুৱা ইন্ডাস্ট্রিজ বিলাক হয় যত লেবাৰ বেছিকে ইউজ হয় আৰু মেচিনস কমকে ইউজ হয় এতিয়া আপোনালোকে ভাবক যে যদি মানুহক এমপ্লয়মেন্ট দিব লাগে তেতিয়া আপোনালোকে কেনেকুৱা ইন্ডাস্ট্রিজ বনাব লেবাৰ ইন্টেনসিভ বনাব নে ক্যাপিটাল ইন্টেনসিভ বনাব ভাবক যদি ইণ্ডিয়াত এমপ্লয়মেন্ট প্ৰবলেমটো সলভ কৰিব লাগে তেতিয়া আমি কি ইন্ডাস্ট্রিজ বনাম লেবাৰ ইন্টেনসিভ নে ক্যাপিটাল ইন্টেনসিভ yes আমি বনাম লেবাৰ ইন্টেনসিভ ইন্ডাস্ট্রিজ কিন্তু 1990sত ইণ্ডিয়াই বেছিকে ইন্ডাস্ট্ৰিয়েলাইজেশন কৰিছিলে বাট দে ফোকাসড মোৰ অন ক্যাপিটাল ইন্টেনসিভ ইন্ডাস্ট্রি যেতিয়া ইণ্ডিয়াই ফোকাস কৰিলে বেছিকে অন ক্যাপিটাল ইন্টেনসিভ ইন্ডাস্ট্রিজ তেতিয়া কি হ'ল তেতিয়া ইণ্ডিয়াত ইন্ডাস্ট্ৰিয়েল গ্ৰোথটো হ'ল ইন্ডাস্ট্ৰিয়েল গ্ৰোথ বহুত বেছি হ'ল কিন্তু এমপ্লয়মেন্ট কমি গ'ল কিমান বেছিকে এমপ্লয়মেন্ট দিব নোৱাৰিলে So capital intensive industries বনোৱাৰ কাৰণে কি হল কি হল আমাৰ জিডিপি গ্ৰোথ হল কিন্তু এমপ্লয়মেন্ট ৰেট কমি গ'ল কিয় কমি গ'ল এমপ্লয়মেন্ট ৰেট কিয় কমি গ'ল এমপ্লয়মেন্ট কমি যোৱা নাই দেই এমপ্লয়মেন্ট বাঢ়িছে কিন্তু the rate of growth of employment when it is compared to the previous 10 years কমি গ'ল কিয় কমি গ'ল কাৰণ capital intensive industries ইমান বেছিকে এমপ্লয়মেন্ট মানুহে পাবলৈ নোৱাৰিলে কাৰণ তাত বেছিকে মেচিনস ইউজ হয়
সেই কাৰণে জিডিপিটো বহুত গ্ৰো হ'ল কাৰণ অবভিয়াসলি ক্যাপিটাল ইনটেনসিভ ইন্ডাস্ট্ৰিজত বস্তু বেছিকে বনাব তো সেই কাৰণে জিডিপিটো গ্ৰোথ হ'ল কিন্তু এমপ্লয়মেন্ট ৰেট কমি গ'ল এটো হৈছে এবাউট ক্যাপিটাল ইনটেনসিভ ইন্ডাস্ট্ৰিজ সেকেন্ড টু চাও